কোকৰাঝাৰৰ ৰিপু সংৰক্ষিত বনাঞ্চলত প্ৰশাসনৰ উচ্ছেদ। 320 হেক্টৰ ভূমিত চলিল প্ৰশাসনৰ বুলডোজাৰ। উচ্ছেদ কৰা হল অবৈধ দখলকাৰীৰ 400ৰো অধিক ঘৰ। বেদখল উচ্ছেদৰ বাবে জিলা প্ৰশাসন বন বিভাগৰ ব্যাপক অভিযান। পুৱাই কোকৰাঝাৰৰ উল্টাপানীত সৃষ্টি হল যুদ্ধ সদৃশ পৰিস্থিতিৰ। অস্ত্ৰ শস্ত্ৰৰে সুসজ্জিত আৰক্ষী অৰ্ধসামৰিক বাহিনীৰ বৃহৎ দল উপস্থিত হল ৰিপু সংৰক্ষিত বনাঞ্চলত। দীৰ্ঘদিনে সংৰক্ষিত বনাঞ্চলখনৰ শ হেক্টৰ ভূমিত ব্যাপক দখল চলাইছিল একাংশ সন্দেহযুক্ত নাগৰিকে। বিভিন্ন দল সংগঠনে দাবী কৰি আহিছিল সংৰক্ষিত বনাঞ্চলখনৰ বেদখল উচ্ছেদ কৰাৰ। অৱশেষত দলে বলে চিৰাং জিলা প্ৰশাসন আৰু হাতুগাঁও আৰু চিৰাং বন বিভাগে চলালে উচ্ছেদ অভিযান। বিটিচিৰ বন বিভাগৰ নিৰ্দেশতে সংৰক্ষিত বনাঞ্চলখনত চলোৱা হল এই উচ্ছেদ। যিবিলাক মানুহ তাতে ইলিগেলি আমাৰ ফৰেষ্ট লেণ্ড অকাবাই কৰিছে, এনক্ৰচ কৰিবলৈ চেষ্টা কৰিছে, এইবিলাকক আমি ইভিকশ্যন কৰিছোঁ। লোকেল তাৰ প্ৰিন্স এৰিয়া যিবিলাক আমাৰ পুৰণি গাঁও ডেমলিচ কৰিছোঁ, ভাঙি পেলাইছোঁ। অসম মেঘালয় আৰু অসম নাগালেণ্ড সীমান্ত অঞ্চলত চলিল এই উচ্ছেদ অভিযান। বেদখলকাৰীৰ কবলৰ পৰা শনিবাৰে প্ৰশাসনে উদ্ধাৰ কৰিবলৈ সক্ষম হল 320 হেক্টৰ বন ভূমি। কিন্তু এয়াই শেষ নহয়। বিটিচিৰ জ্যেষ্ঠ বন বিষয়া কমলেশ্বৰ ব্ৰহ্মৰ ঘোষণা, অবৈধ দখলকাৰীৰ বিৰুদ্ধে অব্যাহত থাকিব উচ্ছেদ অভিযান। বিটিচি চৰকাৰে আমাৰ যিটো নিৰ্দেশনা দিছে সেই নিৰ্দেশনা আমি পালন কৰিম। আৰু এছ এ হুল বিটিচিৰ যিমানবিলাক আমাৰ ডিভিজনছ আছে আমি তেখেতসকলৰ পৰাও আমি সহায় ল'ম। কোকৰাঝাৰৰ পৰা শান্তিগিৰি নাৰ্জাৰী, নিউজ 18, অসম নৰ্থ ইষ্ট।